हाय एवरीवन बिंदाबरे पुनर्बार सकुके आदरणी जानाइछो मोर अन्य एटा भिडिओ लै आजि देखिसे रातिपुवा भिडिओटो आरम्भ करिछो एतिया रातिपुवा 6टा बाजिसे आजि बहुत काम आछे घर मुछिम बुलि भाबिछो आरो लगते आपनालोगर लगतो दुटा एटा कथा शेयर करिम बुलि भाबिछो आजिर दिनटुत किमान पारो मय देखाम बुलि भाबिछो नाजान किमान दु देखाबो पारो आपनालोगे सम्पूर्णक भिडिओटो सारि गबो तेता हले एक्चुअली मय मोरटो एतु कारणे बांधि लैछो এতিয়া মই ঘৰ মুছিম আমাৰ যেটুকে পাকঘৰ পকা নহয় কেঁচাই হয় সেইকাৰণে কেঁচা ঘৰ মুছিবলৈ হ'লে সদায় মোৰচোৰ এনেকৈ বান্ধি লওঁ নহ'লে মাটি পৰি যায় মানে সেইটো কাৰণে এনেকৈ বান্ধি লোৱা হয় আৰু একোৱেই কাম কৰা নাই চাহ খাবলৈও বাকী আছে যিহেতুকে 6টা বাজিছে আৰু আজি অকণমান উঠাও দেৰি হৈছে আৰু যিহেতুকে আজি এনেকৈয়ে ভিডিঅ' এটা বনাম বুলি ভাবিছোঁ সেইকাৰণে দেৰি হ'লেও মই এনেকৈ ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ আপোনালোকে তেতিয়াহ'লে সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকিব ল'ৰা মিষ্টাৰ উঠিলে কিন্তু চাহ খোৱা নাই সকলোৱে মুখ ধুবলৈ গৈছে মই মুখ চুখ ধুই আজৰি বাচন চাচন ধুই আজৰি হৈছোঁ এতিয়া চাহ খাম আৰু লগতে ৰাতিপুৱা খাবৰ কাৰণে অকণমান কিবাকিবি বনাম সেইটো কাৰণে আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকিব তেতিয়াহ'লে স্কিপ নকৰাকৈ বলক তেতিয়াহ'লে চাহটো খালোঁ তাৰপিছত আকৌ লগ পাই আছোঁ এয়া যিহেতুকে চাহ খাব হোৱা নাই আৰু আগফালে চোতালখন অকণমান সাৰি লৈছোঁ মই যিহেতুকে মিষ্টাৰহঁত মুখ ধুই অহাই নাই হাই ফ্ৰেণ্ডছ আমি চাহ খাই আজৰি হ'লোঁ আৰু ইয়াত দেখিছে পানীলাও আৰু আলু আৰু তাত এই ডিমটো দি দিম আজি ৰাতিপুৱা এনেকৈয়ে খাম প্ৰায় আমি ভাতে খাওঁ যিহেতুকে মিষ্টাৰো ঘৰত নাথাকে ৰাতিপুৱা 9টা বজাতে গুচিয়ে যায় সেইটো কাৰণে আমি ৰাতিপুৱাই প্ৰায় ভাতে খাওঁ আৰু এইফালে পানীটো গৰম কৰি থৈছোঁ ইয়াত অকণমান পানী ব্যৱহাৰ কৰিম এইটো ৰেচিপি বুলি নহয় আৰু এনেই যিহেতুকে মই বনাইছোঁ সেইটো কাৰণে অকণমান শ্বেয়াৰ কৰি দিছোঁ আপোনালোকক যেতিয়া পানীলাওখিনি সিজিব তেতিয়া এই দিনটো মই ইয়াতে দি দিম তেতিয়াহ'লে আকৌ পাছত মই লগ পাই আছোঁ হাই ফ্ৰেণ্ডছ আমি চাহ পানী খাই আজৰি হ'লোঁ তাৰপাছতে খাবলৈ বনালোঁ একচুৱেলি মই আজি যিহেতুকে ঘৰ মচিম বুলি ভাবিছিলোঁ সেইকাৰণে আজি মই গা নোধোৱাকৈ ভাত শাক বনাই দিছোঁ কিছুমানে ভাবিব পাৰে গা চা নোধোৱাকৈ ভাত পানী বনাইছে কিন্তু আজি মই ঘৰ মচিম বুলি ভবাৰ কাৰণে দেৰি হ'ব কাৰণে মই এনেকৈয়ে আজি ঘৰ মচি দিলোঁ তাৰপিছত আকৌ লগ পাই আছোঁ হাই ফ্ৰেণ্ডছ ঘৰ চৰ মচি আজৰি আৰু গা পা ধুইও আজৰি ৰাতিপুৱা খালোঁ এতিয়া 11টামান বাজিছে দুপৰীয়া এয়া মই আকৌ শাকনি বাৰীলৈ আহিলোঁ এইবোৰ হৈছে বিলাহী এতিয়া মই বিলাহী ছিঙিম আপোনালোকক ৰেচিপি এটা শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ আজি বিলাহী আপোনালোকে চাই থাকিলে গমেই পাব ভিডিঅ'টো বিলাহীৰ লগত মই কি বনাওঁ সম্পূৰ্ণকৈ চাই থাকিব আৰু কটাৰীখন লৈ আহিছোঁ মই কটাৰীখন লৈ আহিছোঁ মানে একচুৱেলি ইয়াত ডালকচু পোৱা হয় দেখাই নাই তথাপিও বুটলি বিচাৰি চাম বাৰু পাওঁনে নাপাওঁ বেছি নালাগে কেইডালমান হ'লেও হ'ব ডালকচু খাম বুলি ভাবিছোঁ আজি এনেকুৱা ৰ'দ দিলে মানে ডালকচু খাবলৈ বৰ ভাল লাগে সৰু বিলাহীৰ লগত আপোনালোকে খায়নে বাৰু কেতিয়াবা কমেণ্ট কৰি জনাব একচুৱেলি বিলাহী বহুত লাগিছে কেঁচা হৈ আছে এইবোৰ কেঁচা হৈ আছে তথাপিও মই বেছি নালাগে বাৰু কচুলেও আৰু ৰেচিপিটোলৈও বুলি মই বিলাহী বিচাৰি লওঁ আপোনালোকক আকৌ পিছত লগ পাইছোঁ বিলাহীবোৰ মই ছিঙি লওঁ প্ৰথমতে এইবোৰ একদম মাজত আছে একদম ভিতৰত একদম মানে এনেকৈ হেৰি বেৰি দিছে আমাৰ বৰজনাই কৰে এইবোৰ খেতি মানে সেইটো কাৰণে এনেকৈ বেৰি দিছে নহ'লে বিলাহীবোৰ মানে যেনি তেনি গুচি যায় সেইটো কাৰণে এনেকৈ বাঁহ বান্ধি এনেকৈ দিয়ে এনেকৈ খাবলৈ মানে লাষ্টত আমনি লাগি যোৱাৰ নিচিনা হয় ইমানেই লাগে বিলাহী ইয়াৰ মানে প্ৰথম লাগিছেহে প্ৰথম কুটা খাবলৈ খাই থকা হৈছে বাৰু যিহেতুকে আজি মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ ব্লগটো আজিৰ দিনটো সেইকাৰণে দেখুৱাই দিলোঁ আৰু লগতে ৰেচিপিটো শ্বেয়াৰ কৰিম আপোনালোকে তেতিয়াহ'লে চাই থাকিব সম্পূৰ্ণকৈ ভিডিঅ' আৰু মই বিলাহীখিনি ছিঙি লওঁ তাৰপাছত আকৌ কচুকেইডালমান বিচাৰি ল'ম যদি বিচাৰি পাওঁ আপোনালোকক দেখুৱাম বাৰু নিশ্চয় দেই পিছত লগ পাই আছোঁ হাই ফ্ৰেণ্ডছ পাই গ'লোঁ এয়া হৈছে বিলাহী এয়া হৈছে কচু বেছিকেইডাল নালাগে ইয়াত যিহেতুকে দাইল দিম সেইটো কাৰণে পাই গ'লোঁ আৰু আপোনালোকক দেখুৱাম বুলি কৈছিলোঁ আৰু মনে মনে বস্তু এটা দেখুৱাম দেই মই আপোনালোকক
গৃহস্থ গম নোপোৱাকে একচুৱেলি এইখন আমাৰ বাৰী নহয় যে সেইটো কাৰণে মনে মনে দেখুৱাম বুলি ভাবিছোঁ আপোনালোকে চব এইফালে চব এইফালে দেখিছেনে এইবোৰ ৰঙালাও পূৰা লাগিছে ৰঙালাও আমি বাৰু কিনি নেখাওঁ বিচাৰিলে হয় খালি পকিব লাগে ৰঙালাও কেঁচা হৈ থাকিলে বেয়া লাগে পকিলে ভাল লাগে খাবলৈ সেইকাৰণে পকিলে খাওঁ আৰু পকিলে মানে দিয়ে এনেও এয়া দেখিছে এইবোৰ আমাৰ যিহেতুকে চব বৰজনাই কৰে আমাৰ মানে খুৰাৰ ল'ৰা হয় মোৰ নিজৰ বৰজনা নহয় মানে আমাৰ মিষ্টাৰো খুৰাকৰ ল'ৰা সেইটো কাৰণে এয়া সিহঁতৰ বাৰীখন বেলেগ আৰু সিহঁতৰ বাৰীতে মই প্ৰায় শাক চাক বুটলোঁ আৰু শাকবোৰ এইখন বাৰীতে ওলায় অইন বাৰীত আমাৰ বাৰীবোৰত নোলায় সেইটো কাৰণে এইখন বাৰীলৈকে মই প্ৰায় আহোঁ ইয়াতে বুটলোঁ এতিয়া তাৰপৰাই লৈছোঁ কচু লৈছোঁ আৰু বিলাহী মোক গৃহস্থ গমেই নাপায় বিলাহী ছিঙিবলৈ অহা মই আজি বিলাহী বেছি ছিঙা নাই কালি মই ছিঙি থৈছোঁ বিলাহী সেইটো কাৰণে বিলাহী আছে বাৰু কচু এইকণে বিচাৰি পালোঁ তেতিয়াহ'লে ব'লক আজি আকৌ দুপৰীয়া সাজৰ কাৰণে বনাবলৈ আয়োজন কৰোঁ আৰু আপোনালোকেও তেতিয়াহ'লে ভিডিঅ'টো চাই থাকক সম্পূৰ্ণকৈ ব'লক হাই ফ্ৰেণ্ডছ আৰু বস্তু এটা দেখুৱাম মই বহাগ বিহু পাইছে ইয়াত কপৌফুল ফুলিছে ইহঁতৰ কপৌফুলখিনি এতিয়া মেলিছেহে কোঁহ মেলিছেহে আমাৰখিনি ধুনীয়াকৈ ফুলিছে তিনিপাহ ধুনীয়াকৈ ফুলি আছে মই বাৰু সেয়া দেখুৱাম আপোনালোকক সেয়া দেখুৱাই লওঁগৈ ব'লক আমাৰ সেইবোৰ আমলৰিটো কামুৰিছে ব'লক সেয়া দেখুৱালোঁ এইবোৰ ইহঁতৰ তিনিপাহ ফুলিছে খালি সৰু সৰু আমাৰবোৰ ধুনীয়াকৈ ফুলিছে যিহেতুকে বহাগৰ বতৰ আপোনালোকক কপৌফুলখিনি দেখুৱাই লওঁ ব'লক হাই ফ্ৰেণ্ডছ এয়া আমাৰ কপৌফুল কি ধুনীয়াকৈ ফুলিছে দেখিছে তিনিপাহ কি ধুনীয়াকৈ ফুলিছে আৰু আছে কিন্তু এই তিনিপাহ ডাঙৰ হৈছে সেইবোৰ ভালকৈ ফুলা নাই মানে ফুলিব পৰা নাই এনেই হেৰি হৈ আছে ইয়াত দেখিছে ইয়াত দেখুৱাই দিলোঁ আৰু বহাগৰ আগতেই ফুলে এইটো তেতিয়াহ'লে পিছৰ ভিডিঅ' চাই থাকক আপোনালোকে হাই ফ্ৰেণ্ডছ এয়া মই ৰেচিপি এটা বনাম বুলি কৈছিলোঁ যে এয়া দেখিছেনে সৰু সৰু বিলাহী লৈছোঁ কণ বিলাহী আৰু লগতে ডিম এটা লৈছোঁ সেয়াই মই ৰেচিপি বনাম আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু ডালকচু যে বুটলি আনিছিলোঁ মই এয়া ডালকচু বনাই আছোঁ এয়া মই ৰেচিপি বুলি চাৰ নকৰোঁ জাষ্ট বনাইছোঁ কাৰণে আপোনালোকক দেখুৱাইছোঁ সেয়া তেতিয়াহ'লে ভিডিঅ'টো চাই থাকক মই ৰেচিপিটো এতিয়া বনাম ৰেচিপিটো বনাবৰ কাৰণে মই নহৰু লৈছোঁ 4 ফুটা এয়া মই কাটি কাটি ল'ম তাৰপাছত পিঁয়াজ এটা কাটি লৈছোঁ আৰু জলকীয়া লৈছোঁ কেঁচা জলকীয়া 2টা ইয়াত মই একো মছলা ব্যৱহাৰ নকৰোঁ ব'লকচোন তেতিয়াহ'লে ৰেচিপিটো বনাবলৈ যাওঁ আৰু এইফালে কেৰাহীটো পাতি মিঠাতেল দি ল'লোঁ আৰু এয়া মোৰ তেল গৰম হৈছে আৰু গেছটো কমকৈ দিলোঁ লো কৰি দিলোঁ এতিয়া মই পিঁয়াজ নহৰু গোটেইখিনি একেলগে দি দিলোঁ তাৰপাছত এনেকৈ লৰাই দিছোঁ অকণমান হালধি গুৰি দিলোঁ আধা চামচ যিটোকে বেছি নহয় সেইকাৰণে হালধি গুৰিটো অকণমান কমকৈ দিছোঁ নহ'লে ৰন্ধাব পাৰে আৰু দিম ইয়াতে নিমখ জোখ পৰিমাণে নিমখ নিমখটো আগতে দি লৈছোঁ তাত এতিয়া মই কাটি বিলাহীখিনি দি দিম সৰু সৰু বিলাহীখিনি নিমখ দিলে মানে সোনকালে বিলাহীখিনি লেৰেলি যাব সেইটো কাৰণে এতিয়া কাটি থোৱা বিলাহীখিনি তাতে দি দিলোঁ ইয়াত মই আৰু একো মছলা ব্যৱহাৰ নকৰোঁ আগতেই কৈছোঁ এইখিনি গলি যোৱালৈকে অকণমান ঢাকন মাৰি দিম এয়া ঢাকনখন দি দিছোঁ মই আৰু এতিয়া দিম লৰাই অকণমান বনা নাই মই দেখুৱাম বাৰু বনা নাই আৰু অকণমান মই চাকি দিছোঁ আৰু এইফালে কচুটো উতলি আছে আৰু অকণ কচুটো মাৰি দিব লাগিব একচুৱেলি কচু তেনেকুৱা খেতুৰি মাৰি দিলেহে খাবলৈ ভাল হ'ব নহ'লে কচু কচুৱে হৈ থাকিব সেইটো কাৰণে অকণমান এনেকুৱা খেতুৰি মাৰি দিব লাগিব মোৰ কচু দাইল ৰেডি হৈয়ে গৈছে এয়া মোৰ কচু দাইল ৰেডি হৈয়ে গৈছে ঘুটনি মাৰি দিয়াৰ পিছত কচু মানে একদম নাইকিয়া হৈ গৈছে এয়া দেখিছে
খুব ধুনিয়া লাগে এনেকৈ খাবলৈ। এতিয়া যেহেতুকে গৰমৰ দিন আহিছে, এনেকৈ কচুৰ লগত সৰু বিলাহী খুব ধুনীয়া লাগে খাবলৈ। আৰু মই ডালকচু বনালে এনেকৈ আলু দি দিওঁ, ডখৰ ডখৰকৈ কাটি খাবলৈ বহুত টেষ্টি হয়। এয়া মোৰ কচু দাইলকণ হৈয়ে গৈছে, আৰু এইফালে বিলাহীৰ পৰা পানী ওলাইছে, আৰু এনেকৈ বিলাহীবোৰ ভাঙি দিছোঁ। হাই ফ্ৰেণ্ডছ, এয়া মোৰ বিলাহীখিনি গলি গ'ল, আৰু এতিয়া দিম মই ইয়াতে কণীটো। এয়া দিলোঁ মই তাতে কণীটো, এতিয়া এনেকৈ অকণমান সময় 5 মিনিটমান সময় এনেকৈ ভাজি দিম, আৰু এয়া ৰেচিপিটো হৈ যাব। আজি দুপৰীয়াৰ ৰেচিপি এইটোকে শ্বেয়াৰ কৰিলোঁ মই আজি দুপৰীয়া। এনেকৈ 5 মিনিটমান সময় ভাজি দিম, অকণমান মানে কণীখিনি মানে ডিমখিনি অকণমান খৰখৰীয়া হ'বলৈ দিম। হাই ফ্ৰেণ্ডছ, এয়া দুপৰীয়াৰ ৰেচিপি হৈ গ'ল, আৰু গেছৰ ষ্ট'ভটো মই বন্ধ কৰি দিলোঁ যিহেতুকে হৈ গ'ল। আৰু এফালে দেখিছে ডালকচু, আজি দুপৰীয়া এনেকৈয়ে হ'ব। আৰু এনেকৈ কেতিয়াবা ৰেচিপি বনাই খাইছেনে সৰু বিলাহীৰ সৈতে কণী? আপোনালোকে যদি খাইছে প্লিজ কমেণ্টত জনাব। তেতিয়াহ'লে আজি দুপৰীয়াৰ ভাতসাজ খাই লওঁ আমি, তাৰপাছত আকৌ লগ পাই আছোঁ। এতিয়া সন্ধিয়া 6টা বাজি গৈছে, আৰু মই দুপৰীয়া ভাত খোৱাৰ পাছত ভিডিঅ' নকৰিলোঁ। একচুৱেলি কৰিবলৈ একো নাই, ভিডিঅ' নাছিলে, সেইটো কাৰণে মই ভিডিঅ' নকৰিলোঁ। অকণমান তাঁত বৈছিলোঁ খাই বৈ আজৰি হোৱাৰ পাছতে, সেইকণকে অকণমান আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিলোঁ। আৰু এতিয়া 6টা বাজিছে, আমি চাহ খাবলৈ লৈছোঁ। এয়া চাহ পাতি থৈছোঁ, এতিয়া লাল চাহ অকণমান খাই ল'ম। আৰু চাহৰ লগত কি কি খাওঁ আপোনালোকক দেখুৱাম বাৰু। তেতিয়াহ'লে মই চাহটো বাকি লওঁ প্ৰথমতে। হাই ফ্ৰেণ্ডছ, এয়া দেখিছে চানা আৰু মেৰিগোল্ড, কি পাৰ্লেজি বিস্কুট, আৰু এয়া চাহ। চাহ একচুৱেলি মই ডাঙৰ ডাঙৰ গিলাচত লৈছোঁ চাহটো, গধূলি সময়ত পানীটো আজি খুব পিয়াহ লাগিছে, সেইটো কাৰণে আজি ডাঙৰ গিলাচতে চাহটো বাকি লৈছোঁ এনেকুৱা গিলাচতে। সেইটো কাৰণে আমি তেতিয়াহ'লে খাই লওঁ, আৰু একেবাৰে গধূলি সাজতহে লগ পাই আছোঁ, গধূলি সাজত একেবাৰে লগ পাই আছোঁ। হাই ফ্ৰেণ্ডছ, এতিয়া 9টা বাজিছে ৰাতি, মই ভাত বনাই আছোঁ, আৰু আজি ভাতৰ লগতনো কি কি মই সেয়া দেখুৱাম। ৰেচিপি বুলিবলৈ একো বনোৱা নাই আৰু শ্বেয়াৰো নকৰোঁ। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিম বুলি ভাবিছোঁ, যিহেতুকে ভিডিঅ'টো ইতিমধ্যে বহুত দীঘল হৈ গ'ল, আৰু আপোনালোকেও আমনিও পাব পাৰে ইমান দীঘল ভিডিঅ' চাবলৈ। যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু মোৰ চেনেলটো যদি কোনোবাই প্ৰথমবাৰৰ কাৰণে চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব। মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ হ'লে আপোনালোকে বেল আইকনটো প্ৰেছ কৰি অল কৰিবই লাগিব, আৰু লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে বলক মই আজি ৰাতিৰ কাৰণে কি কি বনাইছোঁ আপোনালোকক দেখুৱাই দিওঁ, আৰু তাৰপাছতে মোৰ আজিৰ ভিডিঅ'টো সামৰি দিম। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে মই সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ। তেতিয়াহ'লে আজিলৈ গুড নাইট, বাই বাই। এয়া আজি ৰাতিৰ কাৰণে বনাইছিলোঁ, এয়া বনাই আছোঁ মই ব্ৰইলাৰ মাংস, অকণমান বেছি নহয়,
অকণ অকণকে বনাম, অকণমান জোল বনাম। আৰু বনাইছিলোঁ পানীলাও আৰু দাইল আৰু বিলাহী, এনেকৈয়ে আজি ৰাতি সাঁজটো। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানে আছিলে। আজিলৈ তেতিয়াহ'লে আকৌ কৈছোঁ বাই বাই, গুড নাইট।